নমস্কাৰ, নিউজ নৰ ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। এই বৰ্ষত উচ্চতৰ মাধ্যমিক পৰীক্ষাত স্থান পাপক ব্যৱস্থাটো নোহোৱাত আনন্দিত হোৱা পৰিলক্ষিত হ'ল ছাত্ৰ ছাত্ৰীসকল। নিউজ নাৰ এক প্ৰতিবেদন। আজি এগৰাকী ছাত্ৰীৰ চকুত চকুপানী, কাৰণ ছাত্ৰীগৰাকীয়ে 90% পাবলৈ সক্ষম হৈ উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছে। এই সফলতাৰ আঁৰত যোৰহাটৰ এখনি অগ্ৰণী শিক্ষা প্ৰতিষ্ঠান যোৰহাট ব্ৰিলিয়েন্স একাডেমীৰ সঞ্চালক মানস বৰদলৈৰ, কিয়নো 2 বছৰে সম্পূৰ্ণ বিনামূলীয়াকৈ শিক্ষাদান কৰাৰ লগতে পাঠ্যপুথিসমূহ যোগান ধৰিছিল এই ছাত্ৰীগৰাকীৰ লগতে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী বিনামূলীয়া শিক্ষাদান কৰাৰ লগতে পাঠ্যপুথিসমূহ যোগান ধৰিছিল এই মেধাৱী ছাত্ৰীগৰাকীক। ইয়াৰ লগতে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ শিক্ষা প্ৰদান কৰিছিল উক্ত শিক্ষা অনুষ্ঠানখনিয়ে। লগতে যোৰহাটৰ এই ব্ৰিলিয়েন্স একাডেমীৰ বিগত বৰ্ষৰ দৰে এই বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে 100% উত্তীৰ্ণ হৈ যোৰহাটলৈ গৌৰৱ কঢ়িয়াই আনিছে। এই বৰ্ষৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত যি স্থান পাপক ব্যৱস্থা, সেইটো নোহোৱাত আনন্দিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। 15 চনৰ পৰাই, প্ৰতিষ্ঠাকালৰ পৰাই মই ছাত্ৰ ছাত্ৰীসকলক সদায় এটাই টাৰ্গেট দিছোঁ যে আমাক 100% লাগিবই। ঈশ্বৰৰ কৃপাত আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ সমূহীয়া প্ৰচেষ্টাৰ ফলশ্ৰুতিত বিগত 9টা বছৰে আমি 100% পালোঁ। গতিকে এই 100% প্ৰতি বছৰে লাভ কৰাটো এটা ডাঙৰ কৃতিত্বৰ কথা, আৰু এই কৃতিত্বৰ লাভৰ ক্ষেত্ৰত মই মুখ্যতঃ শলাগ লৈছোঁ বিশেষকৈ অত্যন্তই কৰ্মতৎপৰ হৈ থকা আমাৰ MD মানস প্ৰতিম বৰলৈ। তেওঁ যিটো কৰ্মতৎপৰতা সেইটো কিন্তু মই মানি লৈছোঁ। তাৰ লগতে আমাৰ ষ্টাফৰ যিসকল আছে, আব্দুল ফাৰে আছে, মহেন্দ্ৰ বৰা আছে অধ্যক্ষ, এখেতসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টাৰ মই নিশ্চিতভাৱে মই সদায় শলাগ লৈ থাকিম। এই ফলাফল আমাৰ চলিত বিগত বৰ্ষতকৈ চলিত বৰ্ষৰ মোটামুটি ফলাফল আমি আশা কৰাতকৈ ভাল। আমি আগতকৈ বহুত মানে ফাৰ্ষ্ট ডিভিজনেই বেছি, প্ৰত্যেকতে প্ৰতিটো বিভাগত ফাৰ্ষ্ট ডিভিজন বেছি, ছেকেণ্ড ডিভিজন কম, থাৰ্ডৰ কথা নাহে, আমাৰ ইয়াত ফেলৰ প্ৰশ্নটো নাহে। গতিকে আমি আশা কৰা মতে আমি সদায় ৰিজাল্ট পাই আছোঁ, আৰু এই ৰিজাল্টৰ কাৰণে মই বিশেষ আমাৰ সদায় মহাবিদ্যালয়ৰ কৰ্তৃপক্ষ শিক্ষক শিক্ষয়িত্ৰীসকলৰ সদায় কৃতাৰ্থ মই মানিছোঁ। আৰু ছাত্ৰ ছাত্ৰীসকলে আমাৰ কথাবোৰ পৰাপক্ষত শুনে, কিন্তু প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে কথা শুনে, সেইকাৰণে তেওঁলোক 50% পাই হোৱা ছাত্ৰ ছাত্ৰী ইয়াৰ 80ৰ ওপৰত পাই যায়। তাৰমানে তেওঁলোকো অলপ আনুগত্যশীল, যথেষ্ট আনুগত্যশীল আমাৰ এই মহাবিদ্যালয়ৰ প্ৰতি, সেইকাৰণে মই তেওঁলোকে কৈছোঁ। এই সফলতাৰ আঁৰত মোৰ কলেজখনেই আছে। কলেজখনে আমাৰ কলেজখনত বহুত ভালদৰে পাঠদান কৰোৱা হয়। ইয়াত পঢ়ি মই কোনো ধৰণৰ এক্সট্ৰা ক্লাছ লোৱা নাছিলোঁ। ইয়াত যিখিনি পঢ়াইছিলে সেইখিনিকে সদায় পঢ়ি গৈছিলোঁ ভালদৰে, আৰু ছাৰসকলৰ মৰম আশীৰ্বাদত এতিয়া সফল হ'বলৈ সম্ভৱ হৈছোঁ। মোৰ ভৱিষ্যতে প্ৰশাসনিক বিষয়া হোৱাৰ মন আছে। আজি ব্ৰিলিয়েন্স একাডেমীৰ যিটো ৰিজাল্ট হৈছে, ফলাফল হৈছে, আমি যথেষ্ট গৌৰৱান্বিত হৈছোঁ আৰু যথেষ্ট হেৰি কৰিছোঁ। মানে এইকাৰণে হ'লগৈ কি, আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছিলে সেইসকল তথাপিতো বহুত উচ্চ মানদণ্ড অহা নাছিলে, কিন্তু আমি সাধাৰণ ছাত্ৰ ছাত্ৰীসকলৰ পৰা আজি এইটো ৰিজাল্ট কৰিছোঁ। সেইকাৰণে অত্যন্ত গৌৰৱ যে প্ৰথম ডিভিজন পাই অহা ল'ৰা ছোৱালীখিনি প্ৰথম ডিভিজন দিয়াটো যিমান কি হ'ল, আমি ছেকেণ্ড ডিভিজন, থাৰ্ড ডিভিজন পাই অহা ল'ৰা ছোৱালীক আমি ফাৰ্ষ্ট ডিভিজন আৰু ডিষ্টিংশ্যন দিয়াও পাইছোঁ। সেইকাৰণে আমি যথেষ্ট গৌৰৱবোধ কৰিছোঁ যে ইয়াৰ পৰা প্ৰত্যেকটো ল'ৰা ছোৱালী যথেষ্ট ভাল হৈ উন্নত মানদণ্ড হৈ ওলাই গৈছে। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও। এম কে জুৱেলাৰী বৰ্তমান সমগ্ৰ অসমৰ এটি চিনাকি নাম। এম কে জুৱেলাৰী 24 বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমাৰ্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁঠৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে, তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে, তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে
আমার শোরুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজি এই সপৰিলে আহক আমাৰ শোরুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গঠৰীসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহিয়ালী ষ্টুডেণ্ট গেলেৰীৰ কাষৰ।